মানে এই ল'ৰাটো হ'ল আমাৰ কাৱৈমাৰী হেৰি খেতিকাঠি। হয়। ল'ৰাটোৰ নাম ইমান হুছেইন। হয়। দেউতাকৰ নাম হাছেন। হয়। দেউতা আগতে দুফালে এই ল'ৰাটো আপোনাৰ কাৱৈমাৰীৰ পৰা চামগুৰি আহি আছিল কিহেৰে এই বাইক সিহঁতৰে বাইক তাৰমানে ইণ্ডিকাৰ লগত এক্সিডেণ্ট হৈছিল। ক'ত হৈছে? চামগুৰি আহি আছিল আৰু বাজেগাঁও বেলতলা। হয়। এই তাতে এক্সিডেণ্ট হৈ ল'ৰাটো দুফালে আৰু আৰু লগত কোনোবা আছিলে? লগত বোলে কিবা এটা হেৰি শুনিছোঁ ছোৱালী এটা বোলে আহিছিল। সেই তেখেতৰ কেনেকুৱা? তেখেত বোলে হেৰি নগাঁও আছে। নগাঁও আছে। এই ইণ্ডিকাখন ক'ৰ পৰা কলৈ গৈছিল? ইণ্ডিকাখন সেইটো নাজানো ক'ৰ পৰা আহিছিল। হয়। কিন্তু ইণ্ডিকাখন হেৰি পুথৰি আপোনাৰ কি কয় পুথৰি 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 আছিল। এই ইণ্ডিকাৰ মানুহৰ কিবা আহত হৈছে নেকি? নাই, ইণ্ডিকা একো হোৱা নাই। ইণ্ডিকা মানুহ ইয়াতে আছে, চামগুৰি থানাত আছে। হয়। ল'ৰাজনৰ ঘৰ ক'ত? ল'ৰা কোনটো ল'ৰা? এই ঢুকুৱা ল'ৰাজনৰ কাৱৈমাৰী কাৱৈমাৰী হেৰি পুঠিকাঠি পুঠিকাঠি কি কৰে তেখেতে? ল'ৰাটো এনে ফাৰ্ম আছে, মই চৰকাৰী ফাৰ্ম আছে যে সেইবিলাক ফাৰ্ম কৰে। কেইটামান বজাৰ কথা? এই এক ঘণ্টা দুটামান বজাৰ।